মেট্রোলজি বিভাগের অভিযানে হাইলাকান্দিতে জব্দ একশো কার্টুন নেসলে কোম্পানির দুধ মেট্রোলজি বিভাগের অভিযানে হাইলাকান্দিতে জব্দ পাঁচ লক্ষ টাকার পাউডার দুধ হাইলাকান্দি শহরের এগারো নম্বর ওয়ার্ডের পূর্ব পাড়ায় একটি গাড়ি থেকে জব্দ করা হয় এই শুকনো দুধগুলো করিমগঞ্জের একজন ব্যবসায়ী রাকেশ চন্দ্র বণিক অ্যান্ড সন্স নাগাল্যান্ড থেকে নেসলে কোম্পানির অ্যাভারেজে দুধ ক্রয় করে হাইলাকান্দিতে বিক্রি করতে এসেছিল নাগাল্যান্ডে এই দুধের মূল্য হচ্ছে চারশো টাকা এবং অসমে হয়েছে পাঁচশো উনব্বই টাকা কিন্তু করিমগঞ্জের রাকেশ চন্দ্র বনিক অ্যান্ড সন্স কোম্পানির ধার্য করা মূল্য তুলে তাদের নিজে থেকে দেওয়া পাঁচশো টাকা মূল্য বসিয়ে বাজারে বিক্রি করছিল তখন অমরজিৎ দেব নামের হাইলাকান্দির একজন ব্যবসায়ী মেট্রোলজি বিভাগে অভিযোগ জানিয়েছিল এবং এই অভিযোগের ভিত্তিতে হাইলাকান্দি জেলা মেট্রোলজি বিভাগ প্রায় একশো কার্টুনে অর্থাৎ বারোশো প্যাকেট নেসলে কোম্পানির অ্যাভারিডে দুধ জপ্ত করে এ এস 10C নম্বরের একটি গাড়ি থেকে জব্দ হয় এই দুদগুলো জব্দকৃত এই দুদগুলোর বাজার মূল্য প্রায় পাঁচ লক্ষ টাকা হবে বলে জানিয়েছে হাইলা গান্ধী মেট্রোলজি বিভাগ एक्चुअली হইছে অমর্জিত দেব নামে একজন কমপ্লেইন করে কমপ্লেইন দিছিলে প্রোডাক্টটো ওভাররেট কৰিছে এমআরপি ডবলৰ যিটো অরিজিনাল এমআরপি আছিলে তেওঁ অভাৰৰাইট কৰা বুলি কৈছে সেই হিচাপে আমি ভেহিকেল এখন চীজ ইনস্পেকশ্যন কৰিছিলোঁ তাত টুৱেলভ হাণ্ড্ৰেড পেকেজেছ পোৱা গৈছে ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড টুৱেলভ হাণ্ড্ৰেড পেকেজেছ পোৱা গৈছে ৰিটেইল পেকেজেছ তাত এম আৰ পিটো অৰিজিনেলি যিটো প্ৰিণ্টেড আছিলে সেইটো অভাৰৰাইট কৰি তেওঁলোকে নিজৰ কিবা এম আৰ পি লিখিছে সেইটো এটা ভাইলেশ্যন হয় ৰুল এইটিন চাব ৰোল ফাইভ লিগেল মেট্ৰলজি পেকেজ কমিউনিটিৰ তাৰ কাৰণে চিজ কৰা হৈছে প্ৰডাক্ট কৰা হৈছে জনা নাযায় কিন্তু তথাপিও ৰাকেশ চন্দ্ৰ বনিক এণ্ড চন বুলি মানুহজনৰ পৰা ইয়াত এক্সোৱেলি ট্ৰান্সপৰ্টেশ্যন মাজত পোৱা গৈছে ক'ত গৈছে আমি একজেক্টলি নাজানো আমাক কমপ্লেইন দিছে আমি ইনচপেক্ট কৰিছোঁ এজ পাৰ ৰুল যি হয় ব্যৱস্থা তেওঁলোকে লোৱা যাবিশ্যন হ'ব গাড়ী চিজ কৰা আমাৰ প্ৰডাক্টত আছে প্ৰডাক্ট কৰি সেইটোতো পুলিচে কৰে আমি নকৰোঁ পুলিচক জাষ্ট ইণ্টিমেশ্যন এটা দিয়া হৈছে জাষ্ট এইটো ভেহিকেলত আমি প্ৰডাক্টটো পাইছো বুলি বাকী পুলিচে দেখা কি কৰে তেওঁলোকৰ একচন ল'ব